কুৱেশ্যন নম্বৰ ওৱান হু পাৰ্টিচিপেটেড ইন দ্য ফেমাছ দান্দী যাত্ৰা ফ্ৰম আছাম বিখ্যাত দাণ্ডী যাত্ৰাত অসমৰ কোনে অংশগ্ৰহণ কৰিছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন এ লীলাধৰ বৰুৱা কুৱেশ্যন নাম্বাৰ টু হু আজ দ্য ফাৰ্ষ্ট মাৰ্ট ইয়াৰ অফ নাইণ্টিন ফ'ৰ্টি টু ৰিভলিউচন ইন আছাম ঊনৈছশ বিৰাল্লিছৰ আন্দোলনত অসমৰ প্ৰথম শ্বহীদ কোন আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন এ কনকলতা বৰুৱা কুৱেশ্যন নম্বৰ থ্ৰী হু বিল্ড দ্য উগ্ৰতৰা টেম্প'ল কোনে উগ্ৰতাৰা মন্দিৰ নিৰ্মাণ কৰিছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন চি শিৱসিংহ কুৱেশ্যন নম্বৰ ফ'ৰ হু ৱাজ দ্য ফাৰ্ষ্ট ৱমেন চিফ মিনিষ্টাৰ অফ এন ইণ্ডিয়ান ষ্টেট কোনো ভাৰতীয় ৰাজ্যৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন চি সুশ্বতা কৃপালানী কুৱেশ্যন নম্বৰ ফাইভ দ্য ছেকেণ্ড বেটল অফ পানীপথ টুক প্লেচ ইন পানীপথৰ দ্বিতীয় যুদ্ধ সংঘটিত হৈছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন বি ফিফটিন ফিফটি ছিক্স পোন্ধৰশ ছাপন্ন সনত কুৱেশ্যন নম্বর ছিক্স হুইচ অফ দ্য ফলোয়িং কান্ট্রিজ ইজ নন এজ দ্য গিফট অফ নাইল নিম্নলিখিত কোন দেশক নীল নদীর দান হয় শুদ্ধ অপশন হব অপশন সি ইজিপ্ট কুৱেশ্যন নম্বর ছেভেন হুইচ অফ দ্য ফলোয়িং কান্ট্রিজ ইজ নট এ পাৰ্মানেণ্ট মেম্বার অফ দ্য ইউএনও নিম্নলিখিত কোনখন দেশ ৰাষ্ট্ৰসংঘৰ স্থায়ী সদস্য নহয় শুদ্ধ অপশ্যন হ'ব অপশ্যন এই ইণ্ডিয়া কুৱেশ্যন নম্বৰ এইট হু ইজ দ্য ফাৰ্ষ্ট পাৰ্চন ইন দ্য ৱৰ্ল্ড টুৰিষ্ট স্পেচ মহাকাশত অৱতৰণ কৰা বিশ্বৰ প্ৰথম ব্যক্তিয়ে কোন শুদ্ধ অপশ্যন হ'ব অপশ্যন এই ইউৰি গাগাৰিন কুৱেশ্যন নম্বৰ নাইন হুইচ ৱাছ দ্য হৰ্ষ্ট কাণ্ট্ৰি অফ দ্য টু থাউজেণ্ড টুৱেণ্টি টু ফিফা ৱৰ্ল্ড কাপ ফিফা বিশ্বকাপ দুহেজাৰ বাইছৰ আয়োজক দেশ কোনখন শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি কাটাৰ কুৱেশ্যন নম্বৰ টেন ৱেজ দ্য হেড কোৱাৰ্টাৰ্ছ অৱ ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন বিশ্ব স্বাস্থ্য সংস্থাৰ মুখ্য কাৰ্যালয় ক'ত আছে শুদ্ধ অপশ্যন হ'ব অপশ্যন বি জেনেভা ডব্লিউ এছৰ মুখ্য কাৰ্যালয় ছুইজাৰলেণ্ডৰ জেনেভাত অৱস্থিত কুৱেশ্যন নম্বৰ ইলেভেন দ্য ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী লাইন বিটুইন ইণ্ডিয়া এণ্ড চাইনা ইজ নৌনেছ ভাৰত আৰু চীনৰ মাজৰ আন্তৰ্জাতিক সীমাৰেখাক কোৱা হয় শুদ্ধ অপশ্যন হ'ব অপশ্যন বি মেকমোহন লাইন কুৱেশ্যন নম্বৰ টুৱেলভ হোৱাট ইজ দ্য ষ্টেট এনিমেল অফ অৰুণাচল প্ৰদেশ অৰুণাচল প্ৰদেশৰ ৰাজ্যিক প্ৰাণী কি শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি মিথুন কুৱেশ্যন নম্বৰ থাৰ্টিন হুইচ আৰ দ্য ফ্লৱিং ইজ দ্য হায়েষ্ট পিক অফ কাৰাকোৰাম ৰেঞ্জ নিম্নলিখিত কোনটো কাৰাকোৰাম পৰ্বতমালাৰ সৰ্বোচ্চ শৃংগ শুদ্ধ অপশ্যন হ'ব অপশ্যন চি গড উইন অষ্টিন কুৱেশ্যন নম্বৰ ফ'ৰটিন জিম কৰ্বেট নেশ্যনেল পাৰ্ক ইজ ল'কেটেড ইন হুইছ ইণ্ডিয়ান ষ্টেট জিম কৰ্বেট ৰাষ্ট্ৰীয় উদ্যান ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি উত্তৰাখণ্ড কুৱেশ্যন নম্বৰ ফিফটিন হোৱাট ইজ মিজাৰ্ড বাই এন লেক্ট'মিটাৰ লেক্ট'মিটাৰেৰে কি জোখা হয় শুদ্ধ অপশ্যন হ'ব অপশ্যন বি পিউৰিটি অৱ মিল্ক অৰ্থাৎ লেক্ট'মিটাৰেৰে গাখীৰৰ বিশুদ্ধতা জোখা হয় কুৱেশ্যন নম্বৰ ছিক্সটিন মানিলা ইজ দ্য কেপিটেল চিটি অৱ হুইছ কাউণ্ট্ৰি মানিলা কোনখন দেশৰ ৰাজধানী চহৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন বি ফিলিপাইনছ কুৱেশ্যন নম্বৰ ছেভেণ্টিন ৱৰ্ল্ড হেৰিটেজ ডে' ইজ চেলিব্ৰেটেড অন বিশ্ব ঐতিহ্য দিৱস কেতিয়া পালন কৰা হয় শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি এইটিন এপ্ৰিল কুৱেশ্যন নম্বৰ এইটিন আছাম লেংগুৱেজ বিল ৱাজ পাছ ইন ফিউচিয়াৰ কোন চনত অসম ভাষা বিধেয়ক গৃহীত হৈছিল শুদ্ধ অপশ্যন অপশ্যন চি নাইনটিন ছিক্সটি ঊনৈছশ ষাঠি চনত কুৱেশ্যন নম্বৰ নাইণ্টিন হু ৱাজ দ্য আহোম কিং ৱেন মিৰ জুমলা ইনভেট আছাম মিৰ জুমলাই অসম আক্ৰমণ কৰাৰ সময়ত অসমৰ ৰজা কোন আছিল শুদ্ধ অপশ্যন হ'ব অপশ্বন বি জয়াধৰ সিংহ কুৱেশ্যন নম্বৰ টুৱেণ্টি বিজয় স্তম্ভ ইজ চিটুৱেটেড ইন বিজয়স্তম্ভ ক'ত অৱস্থিত শুদ্ধ অপশ্যন হ'ব অপশ্যন এ চিটুৰ চিটুৰত অৱস্থিত কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান ইন হুই চিয়াৰ মহাত্মা গান্ধী ফাৰ্ষ্ট ভিজিটেড এছাম কোন চনত মহাত্মা গান্ধীয়ে প্ৰথমবাৰ অসম ভ্ৰমণ কৰিছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি নাইনটিন টুৱেণ্টি ওৱান ঊনৈছশ একৈছ চনত কুৱেশ্যন নম্বৰ টুৱেণ্টি টু গাৰ্বা ইজ এ পপুলাৰ ডেন্স অফ হুইচ ষ্টেট গাৰ্বা কোন ৰাজ্যৰ এটা জনপ্ৰিয় নৃত্য শুদ্ধ অপশ্যন হ'ব অপশ্যন এ গুজৰাট কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী হোৱাট ইজ দ্য কাৰি অফ ইৰাক ইৰাক মুদ্ৰা কি শুদ্ধ অপশ্যন হ'ব অপশ্যন চি ডিনাৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ হু ইজ দ্য ফাৰ্ষ্ট ৱেন টু উইন অলিম্পিক মেডেল অলিম্পিক পদক জয় কৰা প্ৰথমগৰাকী মহিলা কোন শুদ্ধ অপশ্যন হ'ব অপশ্যন চি কৰ্ণম মালেশ্বৰী কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ হু হেজ বিন ইলেক্টেড এজ দ্য নিউ চিফ মিনিষ্টাৰ অৱ ৰাজস্থান ৰাজস্থানৰ নতুন মুখ্যমন্ত্ৰী হিচাপে কাক নিৰ্বাচিত কৰা হৈছে শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি ভজনলাল শৰ্মা কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স হুইচ ইণ্ডিয়ান চিটি ইজ কল্ড এজ চিটি অফ লেক্স কোনখন ভাৰতীয় চহৰক হ্ৰদৰ চহৰ বুলি কোৱা হয় শুদ্ধ অপশ্যন হ'ব অপশ্যন চি উদয়পুৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি চেভেন হুইচ বেদ ইজ ৰেফাৰ্ড টু এজ দ্য বুক অফ ছানছ কোনখন বেদক মন্ত্ৰৰ কিতাপ বুলি কোৱা হয় শুদ্ধ অপশ্যন হ'ব অপশ্যন বি হাম্বেদ কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট হুইচ আৰ্টিকুল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউচন ডিলছ উইথ ৰাইট টু ইকুৱেলিটি ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদ সমতাৰ অধিকাৰৰ সৈতে সম্পৰ্কিত শুদ্ধ অপশ্যন হ'ব অপশ্যন এ আৰ্টিকুল ফ'ৰটিন কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন হোৱাট ইজ দ্য অফিচিয়েল লেংগুৱেজ অৱ ম্যানমাৰ ম্যানমাৰৰ চৰকাৰী ভাষা কি শুদ্ধ অপশ্যন হ'ব অপশ্যন বি বাৰ্মিছ কুৱেশ্যন নাম্বাৰ থাৰ্টি হু ৰড দ্য বুক দাস কেপিটেল দাস কেপিটেল নামৰ গ্ৰন্থখন কোনে লিখিছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি কাৰ্ল মাৰ্কছ